ফ্ৰেণ্ড আজি ধুনীয়া এটা ৰেচিপি লৈ আহিছোঁ আৰু ৰেচিপিটো মই একচুৱেলি বাচ্ছাৰ কাৰণে আনিছোঁ আৰু আজিৰ ভিডিঅ'টো বহুত মানে ইণ্টাৰেষ্টিং হ'ব আৰু মাকবিলাকে চোৱা বহুত জৰুৰী হয় আজিৰ ভিডিঅ'টো কাৰণ কিয় বহুত মানে হেল্প হ'ব আজিৰ ভিডিঅ'টো মাকবিলাকে চালে আৰু বাচ্ছাৰ কাৰণে আনিছোঁ যিহেতু মই ৰেচিপিটো আৰু ৰেচিপিটোত আজি মই বনাম চেৰেলেক্স ত' চেৰেলেক্স বনোৱাৰ কাৰণে এয়া মই ইয়াতে সামগ্ৰীখিনি লৈ লৈছোঁ যি যি লাগে ইয়াতে মই মচুৰ দাই লৈছোঁ আধা কাপ এয়া ইয়াতে মই মচুৰ দাইল লৈছোঁ আধা কাপ ইয়াতে লৈছোঁ এয়া বাকলি থকা মুগুৰ দাইল এয়া লৈছোঁ মই আধা কাপ আৰু এয়া লৈছোঁ বুটৰ দাইল মই গোটেই বস্তুখিনি মানে আধা কাপ আধা কাপকৈ এনেকৈ লৈছোঁ ইয়াতে লৈছোঁ মই কাজু দহ বাৰটামান মই এনেকৈ কাজু লৈ লৈছোঁ ইয়াতে লৈছোঁ আলমণ্ড আলমণ্ডত লৈছোঁ মই দহ বাৰটামান এয়া আৰু ইয়াতে লৈছোঁ মই চাউল চাউল মানে একাপ লৈ লৈছোঁ চাউলখিনি মই অকণমান বেছিকৈ লৈ লৈছোঁ এতিয়া মই গোটেই বস্তুখিনি ধুনীয়াকৈ ধুই ল'ম তাৰপিছত ভিডিঅ'টো শেষলৈকে চাই থাকিব বহুত ভাল হ'ব আজি ভিডিঅ'টো আৰু আপোনালোকে চাব বহুত ভাল পাব আৰু যিহেতু চেৰলেক্স বহুত দাম হয় তো সেইটো কাৰণে মই ভাবিলোঁ আজি ঘৰতে বনাওঁ আৰু ভিডিঅ' ভিডিঅ'টো কৰি আপোনালোককো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ আজি মানে সেয়াই তো চেৰিলেক্সখিনি এতিয়া মই বনাম এতিয়া মই গোটেই বস্তুখিনি ভালকৈ ধুই ল'ম এয়া বলটো তেনেকৈ লৈ গোটেই বস্তুখিনি ভালকৈ খহি ঘঁহি ধুই ল'ব লাগিব যাতে ওপৰৰ যিটো মানে পাউডাৰ মিলোৱা থাকে সেইখিনি যাতে ধুনীয়াকৈ গুচি যায় যিহেতু বাচ্ছাৰ কাৰণে হয় তো অকণমান ভালকৈ পৰিপাটিকে বনাব লাগিব এয়া গোটেই বস্তুখিনি মই এতিয়া ধুই ল'ম এয়া ধুনীয়াকৈ মই ধুই লৈছোঁ গোটেই বস্তুখিনি পূৰা চাফাকৈ আৰু এতিয়া মই এয়া গামোচা এখন এনেকৈ পেলেট এখনত এনেকৈ পাৰি লৈ ইয়াতে মানে যিটো আমাৰ ধোঁৱাতে পানী লাগি আছে এই পানীখিনি ধুনীয়াকৈ অকণমান শুকাই ল'ব লাগিব এতিয়া মই এইখিনি অকণমান এনেকৈ মেলি দিম পানীখিনি শুকাবৰ কাৰণে আৰু ভেডিঅ'টো মই ৰাতি বনাইছোঁ সেইটো কাৰণে মই ৰ'দত শুকাব নোৱাৰিম মই ফেনত তলতে অকণমান সময় দি দিম মানে আধা ঘণ্টামান শুকালে হৈ যাব আৰু দিনত বনালে ৰ'দত মানে দহ বিছ মিনিটমান দিলে হৈ যায় খালী পানীটো অকণমান শুকাব লাগে এতিয়া মই ধুনীয়াকৈ এইখিনি ফেনৰ তলত দি দিম আধা ঘণ্টামান এয়া ধুনীয়াকৈ শুকাই গৈছে আৰু মই কৈছিলোঁ আধা ঘণ্টামান লাগিব কিন্তু আধা ঘণ্টা নালাগিলে মানে দহ পোন্ধৰ মিনিটৰ ভিতৰতে ধুনীয়াকৈ শুকাই গৈছে ফেনৰ তলত আৰু ৰ'দত দিলেতো মানে আৰু সোনকালে হৈ যাব ইমান গৰম মানে শুকোৱাতে দেৰিয়ে নালাগিল আৰু সেইটো কাৰণে মই মানে সন্ধিয়াকৈ বনালোঁ ভিডিঅ'টো দিনত মানে মনটোৱে চাট দিলেও গাটো চাট নেদে মানে ইমান গৰম ঘামি জামি অৱস্থা নোহোৱা হৈ থাকে সেইটো কাৰণে মানে এনেকৈ সন্ধিয়াকৈ বনালোঁ আৰু অকণমান ঠাণ্ডা ঠাণ্ডাকৈ আৰু এতিয়া ধুনীয়াকৈ পানীখিনি শুকাই গৈছে আৰু ইফালে আমাৰ কঢ়িয়াইও গৰম হৈ গৈছে এতিয়া মই ধুনীয়াকৈ ভাজি ল'ম এতিয়া ধুনীয়াকৈ ভাজি ল'ব লাগিব আৰু গেছটো মই কমাই থৈ দিছোঁ মানে ভৰাই থৈ দিলে জ্বলি যাব সোনকালে সেইটো কাৰণে গেছটো কমাই থৈ ধুনীয়াকৈ পাঁচ মিনিটমান ভাজি ল'ম মানে কৰকৰীয়া হোৱালৈকে ভাজি লৈ তাৰপিছত পিচিব লাগিব আৰু এইটো বহুত ভাল হয় এনেকৈ আমি দোকানৰ চেৰেলেক্স কিনি খোৱাতকৈ এনেকৈ খোৱাটো বহুত ভাল ঘৰৰে বস্তু আৰু ইয়াতে যিখিনি মই বস্তু দিছোঁ গোটেইখিনি বস্তু বহুত হেল্ডি হয় আৰু চেৰেলেক্সৰ ইমান দাম হয় ত' কিনি কিনি খোৱাতকৈ এনেকৈ খোৱাটোৱে ভাল আৰু যিবিলাক মানে এটা চেৰলেক্স কিনিব গ'লে তিনিশ পাঁচ টকা তিনিশ দহ টকা মানে এনেকৈ লয় কিছুমান দোকানত তিনিশ দহ টকা লয় আৰু কিছুমানত তিনিশ পাঁচ টকা লয় আৰু কিছুমানত মানে কাৰেক্ট তিনিশই লয় আমি গুৱাহাটীত থাকোঁতে তেতিয়া মই চেৰলেক্স কিনাতে তিনিশকৈ লৈছিল মানে দোকানীয়াটো মানে চিনি পাই ভালকৈ সেইটো কাৰণে মানে তিনিশ লৈছিল কিন্তু বেলেগ দোকানৰ পৰা আনিলে তিনিশ দহ টকা নহ'লে বা তিনিশ পাঁচ টকা এনেকৈ লৈ লয় এটুকা এটুকাও মানে এটা কম এটকা এটাও মানে কম কৰি নিদিয়ে তো সেইটো কাৰণে ইমান দামেদি চেৰলেক্স এটা কিনি আনি খুব বেছি দুদিন বা তিনিদিন যায় তো সেইটো কাৰণে এনেকৈ ঘৰত বনাই খোৱালে বহুত হেল্ডিও হয় আৰু মানে বহুত ভালো হয় আৰু ইমান টকা খৰচ কৰিব নালাগে কম খৰচতে ঘৰতে এনেকৈ বনাব পাৰি চেয়াৰলেক্স আৰু ছমাহৰ পৰা আমি ধৰি লওক চেৰলেক্স খোৱা ষ্টাৰ্ট কৰি দিওঁ তো ছমাহৰ পৰা ডেৰ বছৰলৈকে চেৰলেক্স খুৱাই থাকিলে মানে বহুতখিনি পইচা খৰচ হয় যিবিলাকে খোৱাব পাৰে তো কিনি খুৱাব পাৰে সেইবিলাকৰ কাৰণেতো একো টেনশ্যন নাই কিন্তু যিসকল লোকে ইমান দামেদি কিনিব নোৱাৰে তেওঁলোকৰ কাৰণে এই ৰেচিপিটো মানে আজি বহুত মানে ভাল হয় আৰু এইটো চাই এনেকৈ ঘৰত বনাব পাৰিব তো এতিয়া মই ধুনীয়াকৈ এনেকৈ ভাজি ল'ম গোটেইখিনি তো এতিয়া ভাজা হৈয়ে গ'ল প্ৰায় আৰু অকণমান সময় ভাজি ল'ম আৰু এইখিনিৰ পৰা যে ইমান ধুনীয়া এটা গোন্ধ ওলাইছে যিবিলাক দালি দিছোঁ এই দালিবিলাক মানে ধুনীয়াকৈ ভজা হৈ গৈছে সেইটোৰ কাৰণে ধুনীয়া ধুনীয়া এটা মানে গোন্ধ আহিছে দালিৰ পৰা আৰু আজিৰ ভিডিঅ'টো সঁচাকৈ হয় বহুত মানে মাতৃবিলাকৰ কাৰণে অকণমান হ'লেও হেল্প হ'ব ভিডিঅ'টো চাই মানে ভাল পাব আৰু ঘৰতে এনেকৈ চেৰিলেক্স বনাই খা খোৱাব পাৰিব বাচ্ছাবিলাকক বহুত ভাল হয় এইটো খোৱা বহুত হেল্ডি হয় আৰু এতিয়া মই এইখিনি নমাই লৈ অকণমান সময় ঠাণ্ডা হ'ব দিম পাঁচ মিনিটমানৰ কাৰণে তাৰপিছত মই পিচি ল'ম কিন্তু বহুত ভাল হয় সেনেকৈ বনাব আপোনালোকক আৰু একেবাৰে বেছিকৈ নবনাব অকণমান বনাই আগতে খুৱাই চাব খায় নে নাখায় বা কেনেকুৱা হয় তাৰপিছত যদি খায় নেক্সট বাৰ বেছিকৈ বনাই মানে ষ্ট'ৰ কৰি থ'ব পাৰিব এনেকৈ ত' এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু অকণমান সময় এনেকৈ ঠাণ্ডা হ'ব দিম তাৰপিছত পিচি ল'ম এ ধুনীয়াকৈ ঠাণ্ডা হৈ গৈছে আৰু অকণমান অকণমান আছে গৰম কিন্তু হাতেদি এনেকৈ চুব পাৰি আৰু এতিয়া মই ধুনীয়াকৈ পিচি ল'ম এতিয়া ধুনীয়াকৈ মই পিচি ল'ম এ পিছা হৈ গ'ল ধুনীয়াকৈ আৰু মিহিকৈ পিচিব লাগিব মানে চেৰলেক্স যেনেকৈ মিহি হয় সেনেকৈ মিহি এয়া ধুনীয়াকৈ মই মিহিকৈ পিচি লৈছোঁ আৰু এতিয়া ইয়াতে মই এনেকৈ নমাই ল'ম চাওকচোন কিমান ধুনীয়া হৈছে কোনে ক'ব মানে এইটো কিন মানে ঘৰত বনোৱা চেৰলেক্স বুলি কোনে ক'ব একদম দোকানৰ নিচিনা হৈছে আৰু ইয়াতে আপোনালোকে চেনি ইউজ নকৰিব এইটো যেতিয়া বনাব তেতিয়া আপোনালোকে ইয়াতে অকণমান তাল মিচিৰি দি দিব কাৰণ বাচ্ছা যিমান পাৰে সিমান চেনি নোখোৱাটোৱেই ভাল কম খৰচাতে ঘৰুৱা পদ্ধতিতে লোকেল চেলেক্স বহুত টেষ্টি হয় বহুত হেল্পফুল হয় এইটো আৰু বাচ্ছাৰ কাৰণে বহুত হেল্ডি হয় আৰু ইয়াতে মই বিভিন্ন ধৰণৰ দালি বা ড্ৰাই ফ্ৰুট মিক্স কৰিছোঁ তো ইয়াতে যিখিনি ভিটামিন পাব লগা গোটেইখিনি পাই যাব ইয়াতে তো বহুত হেল্ডি হয় ভাল হয় আপোনালোকে এনেকৈ বনাব আৰু বাচ্ছাবিলাকক এনেকৈ খুৱাব আৰু আজিৰ ভিডিঅ'টো চাই যদি অকণমান হ'লেও মানে হেল্পফুল বুলি ভাবিছে বা ভিডিঅ'টো যদি ভাল বুলি ভাবিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজত চালে ফ'ল' কৰি দিব বাই